পশ্চিমবংগত যে চিকিৎসকৰ ওপৰত যে আক্ৰমণৰ ঘটনা সংঘটিত হ'ল, ইয়াৰ প্ৰতিবাদত আজি অল ইণ্ডিয়া মেডিকেল এছ'চিয়েশ্যনে 24 ঘণ্টীয়া যি কৰ্মবিৰতি পালন কৰি তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিছে। আৰু এই মুহূৰ্তত মই উপস্থিত আছোঁ উজনি অসমৰ ডিব্ৰুগড়ৰ অসম চিকিৎসা মহাবিদ্যালয় হস্পিটেলত, আৰু ইয়াত চিকিৎসকসকলে তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিছে। আৰু এইখিনিতে আমি উল্লেখ কৰিব লাগিব যে কেৱল পশ্চিমবংগই নহয়, প্ৰায়ে আচলতে অসমতো দেখিবলৈ পোৱা যায় বিভিন্ন সময়ত চিকিৎসকসকলৰ ওপৰত যি আক্ৰমণৰ ঘটনা সংঘটিত হয়, ইয়াৰ প্ৰতিবাদত তেওঁলোকে চিকিৎসকসকলৰ নিৰাপত্তা সুনিশ্চিত কৰাৰ দাবীত অল ইণ্ডিয়া মেডিকেল এছ'চিয়েশ্যনৰ আহ্বানত আজি পুৱাৰ পৰা তেওঁলোকে কৰ্মবিৰতি পালন কৰি এইদৰে প্ৰতিবাদ সাব্যস্ত কৰিছে। আৰু এই কৰ্মবিৰতিৰ ফলত উজনি অসমৰ যিখন চিকিৎসা মহাবিদ্যালয়ৰ হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে। বহিৰ্বিভাগ আন্তঃবহিৰ্বিভাগত চিকিৎসাসেৱা সম্পূৰ্ণ স্তব্ধ হৈ পৰিছে। আৰু কেৱল অসম চিকিৎসা মহাবিদ্যালয়ে নহয়, অসম চিকিৎসা মহাবিদ্যালয়ৰ লগতে ডিব্ৰুগড়ত থকা ব্যক্তিগত খণ্ডৰ 25খনৰো অধিক নাৰ্ছিং হোমত ইতিমধ্যে চিকিৎসাসেৱা স্তব্ধ হৈ পৰিছে। সামগ্ৰিক পৰিৱেশ সহযোগী কেমেৰা পাৰ্চন মেক্সে দেখুৱাইছে। এয়া অসম চিকিৎসা মহাবিদ্যালয়ৰ যি OPD বিভাগ, আৰু এই OPD বিভাগত এই মুহূৰ্তত মই উপস্থিত আছোঁ। আৰু ইয়াত দেখা পোৱা গৈছে যথেষ্ট সংখ্যক চিকিৎসক তেওঁলোকে কলা বেজ পৰিধান কৰিছে, আৰু কলা বেজ পৰিধান কৰি কৰ্মবিৰতি পালন কৰি এনেদৰে তেওঁলোকে আচলতে প্ৰতিবাদ সাব্যস্ত কৰিছে। তেওঁলোকৰ দাবী আচলতে চিকিৎসকসকলৰ ওপৰত যি প্ৰায়ে আক্ৰমণৰ যি ঘটনা সংঘটিত হয়, এই ঘটনা যাতে নহয়, আৰু এই ঘটনাৰ প্ৰতিবাদত এখন আইন আচলতে প্ৰণয়ন কৰাৰ তেওঁলোকে দাবী জনাইছে। চিকিৎসকসকলৰ যি ওপৰত যি আক্ৰমণৰ ঘটনা হয়, এই আক্ৰমণৰ ঘটনাৰ এখন সুকীয়া আইন, চিকিৎসকসকলৰ বাবে এখন সুকীয়া আইন প্ৰণয়নৰ দাবীৰে আজি পুৱা 6 বজাৰ পৰা তেওঁলোকে 24 ঘণ্টাৰ বাবে কৰ্মবিৰতি পালন কৰিছে, যাৰ ফলত চিকিৎসা মহাবিদ্যালয়খনত ৰোগীসকলৰ মাজত এক হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে। চিকিৎসকসকলৰ আছে, মই তেওঁলোকৰ সৈতে কথা পাতিবলৈ যত্ন কৰিম। আপোনাৰ ওচৰলৈ আহিছোঁ পোনে পোনে, কি ক'ব এই প্ৰতিবাদ সম্পৰ্কে? এয়া প্ৰতিবাদ হ'ল অল ইণ্ডিয়া লেভেলত হৈছে। আমাৰ উদ্দেশ্য দুটা, এটা হ'ল ডক্টৰৰ ওপৰত যি জঘন্য অত্যাচাৰ মাজে মাজে চলি থাকে, আৰু হস্পিটেল প্ৰপাৰ্টিৰ ওপৰত যিটো অত্যাচাৰ, এইটো একচেপ্টেবল নহয়। গতিকে চেণ্ট্ৰেলি এটা ল এনেক্ট কৰিব লাগে যিটোৰ থ্ৰুত এইটো প্ৰিভেণ্ট কৰিব পৰা যায়। এইটোৰ লগে লগে দ্বিতীয় মেছেজটো আমি পাব্লিকক দিব বিচাৰিছোঁ যে উই ৱান্ট দেয়াৰ কোঅপাৰেশ্যন। ডক্টৰ ভগৱান নহয়, আমি এটা এনভাইৰনমেণ্ট লাগে যিটো এনভাইৰনমেণ্টত আমি কাম কৰিব পাৰোঁ। এজন ডক্টৰ গাঁৱত অকলে থাকে, বহু মানুহক অকলে ছাৰ্ভিচ দিয়ে, যদি সেইটোত তেওঁৰ কনফিডেঞ্চটো নাপায় যে তেওঁ সাহসেৰে সকলোকে সেৱা কৰিব পাৰিব, তেওঁলোক নোযোৱা হ'ব, আল্টিমেটলি পাব্লিকেই চাফাৰ কৰিব। গতিকে এখন ল হয়, যদি মানুহে পানিছমেণ্ট পায়, এনেকৈ ল হাতত তুলি ল'লে ডেফিনেটলি মানুহবোৰ লাহে লাহে সচিত হেৰি এৱেৰ হৈ আহিব, এৱেৰ হৈ এইবোৰ কাম বাদ দিব। ছেকেণ্ডলি, ডক্টৰেও ফ্ৰীলি কাম কৰিব পৰা হ'ব। গতিকে এই মেছেজটো যাতে যায়, আৰু মই আপোনালোককো ধন্যবাদ দিছোঁ, আপোনালোকে যিমানেই চাৰ্কুলেট কৰিব মানুহবোৰেও গম পাব যে এনেকুৱা ঘটনা কৰিব নাপায়, ল হাতত তুলিব নালাগে। ডক্টৰৰ যদি কিবা দুখ থাকে, তেওঁলোকে থ্ৰু ল ডক্টৰৰ গৈছে হেৰি লওক, কিন্তু হাতত ল তুলি ল'লে দে শ্বুড বি পানিছড। আপোনাৰ ওচৰলৈ আহিছে, কি ক'ব প্ৰতিবাদ সাব্যস্ত কৰিছে আপোনালোকে? আমি ছাৰেতো কৈ গ'ল এতিয়ালৈকে, তাৰ বাদ দি মোৰ তেনেকৈ মোৰ ক'বলৈ আছে যে প্ৰথম কথা যে যিটো এতিয়া পৰিস্থিতি হৈ আছে সেইটো বহুতে আওকাণ কৰা হৈছে, যে এতিয়া বহুত আমি প্ৰতিবাদ সাব্যস্ত কৰাৰ পিছতহে আজি এই পৰিস্থিতিটো চকুৰ আগলৈ ভাঙি আহিছে। তাৰ কাৰণে গোটেই সমগ্ৰ দেশৰ দেশজুৰি প্ৰতিবাদ হৈছে, তাৰপিছত এতিয়া চবেই সেইটো পৰিস্থিতি আওকাণ কৰিব নোৱাৰা হৈছে। আৰু তাৰ লগতে আৰু এটা কথা মই ক'ব খোজোঁ যে এইটো যোনটো মানুহৰ এটা মানসিকতা গঢ় লৈ উঠিছে যে ডক্টৰসকলে সদায় ডক্টৰে ভুল, তেওঁ ডক্টৰে মানুহজনক মাৰিলে, ডক্টৰে কিবা এটা কৰিলে, কিন্তু সদায় সেইটো কথা তেনেকুৱা নহয়। কোনেও মানুহ মাৰিম বুলি কোনেও চিকিৎসা কৰিবলৈ নাহে। কেতিয়াবা মানুহৰ ভুল কিবা এটা এটা ক্ষেত্ৰত হ'ব পাৰে, কিন্তু মানুহৰ মৃত্যুটো এটা স্বাভাৱিক, কোনো মৃত্যু ৰখাব কোনো নোৱাৰে। সেইটো কথা মানুহে বুজিব লাগিব যে পেচেণ্টজন আনিলেই যে ভাল হৈ যাব সেইটোতো কোনেও সেইটোৰ গেৰাণ্টি কোনেও দিব নোৱাৰে, সেইটো এটা কথা। আৰু 2 নম্বৰতে কথাটো ক'ব খুজিছোঁ যে এতিয়া বহুত ক্ষেত্ৰত এনেকুৱা হয় যে আমি কাকো দোষ দিবলৈ যোৱা নাই, কিন্তু এনেকুৱা পৰিস্থিতি হয় যে নিউজ চেনেলত বা মিডিয়াত বহুতো ক্ষেত্ৰত এনেকুৱা হয় যে নিউজ TRPৰ কাৰণে হওক বা কিবা কাৰণে হওক, ডক্টৰক এটা ছবিখন অলপ লাহে লাহে টাৰ্নিচ মানে বেয়ালৈ গৈ আছে, যে ডক্টৰে এনেকুৱা কৰিলে, ডক্টৰ তাত এইটো হ'ল, ভাল যিমান খবৰ ওলায় তাতকৈ বেয়া খবৰ বেছিকৈ ওলায়, সেইটো কাৰণে লাহে লাহে মানুহৰ মানসিকতাটো তেনেকুৱালৈ গৈ আছে। গতিকে সেইটো আমি আপোনালোকক আহ্বান জনাইছোঁ যাতে সেইটো পৰিৱৰ্তন হয়, সেইটো মানসিকতা যদি লাহে লাহে গঢ় লৈ আহে, তেতিয়াহ'লে গোটেই যোনটো চিকিৎসক ৰোগীৰ যোনটো এটা ভাল সম্পৰ্ক আছিলে সেইটো লাহে লাহে বেয়ালৈ গৈ আছে, আৰু বেয়ালৈ গুচি যাব। গতিকে আপোনালোকে যদি আমি মিলি পেলাই একে কৰ্পৰেশ্যনত কাম কৰোঁ, তেতিয়াহ'লে সেইটো সম্পৰ্ক ভাল হ'ব। গতিকে সেইটো কাৰণে আহ্বান জনাইছোঁ। হয়, মই পুনৰ দেখুৱাইছোঁ সামগ্ৰিক পৰিৱেশ সহযোগী কেমেৰা পাৰ্চন মেক্সে দেখুৱাইছে। এয়া ডিব্ৰুগড় অসম চিকিৎসা মহাবিদ্যালয়ৰ সামগ্ৰিক দৃশ্য, য'ত আচলতে আজি পুৱাৰ ভাগৰ পৰা চিকিৎসকসকলে কৰ্মবিৰতি পালন কৰি তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিছে। আপোনাৰ ওচৰলৈ আহিছে বাইদেউ, কি ক'ব এই মুহূৰ্তত?
মই এইটোৱে ক'ব বিচাৰিছোঁ কি যাতে মানে আমাৰ যিমান জুনিয়ৰ ডক্টৰ্ছ আছে, আমি যেনেকৈ ৰাতি নাইট ডিউটি কৰোঁ বা এনেকৈ আমি অকলে অকলে ডিউটি কৰোঁ, তো সেইটো আমি মানে ছেফ ফিল কৰিব লাগে। আমি যাতে মানে ৰাতি ভয়তে মানে এটা পেচেণ্টক যদি আমি ট্ৰিট কৰোঁ, আমি নিজৰ 100% দিব নোৱাৰিম কি আমি কিবা এটা কৰিম, নহয় কিবা হৈ গ'ল পেচেণ্ট আমাক মাৰিব, সেইটো এনেকৈ ভাবি আমি ভয়ত ট্ৰিট কৰিলে আমি নিজৰ 100% দিব নোৱাৰিম। সেইকাৰণে যাতে আমি এটা সুৰক্ষা ব্যৱস্থা পাওঁ, এটা ভালকৈ ছিকিউৰিটি পাওঁ, যাতে আমি ভালকৈ পেচেণ্টক ট্ৰিট কৰিব পাৰোঁ উইদাউট এনি ফিয়াৰ, সেইটোৱে আমি বিচাৰিছোঁ। আপোনাৰ ওচৰলৈ কি ক'ব এই মুহূৰ্তত? আমাৰ ছিনিয়ৰ্ছে সব ক'লে, ডিটেইলছ দিলে, মই সেইটোৱে ক'ব বিচাৰিছোঁ যে আমি জুনিয়ৰ ডক্টৰ্ছ, আমি ফাৰ্ষ্ট ইয়াতে সোমাইছোঁ এজ ইন দ্য প্ৰফেচনেল ফিল্ড। আমাৰ কলিগ পৰিবহ আজি আই চি ইউত পৰি আছে, মই সেইটোৱে ক'ব বিচাৰিছোঁ যে আমাৰ এই যে মানুহ ইয়াতে ৰখি আছে সবে, আমি ডক্টৰ্ছ হয়, আমি ট্ৰিট কৰিব জানো, ঠিক আছে, আমি ষ্ট্ৰাইক কৰিবৰ কাৰণে ইয়াতে অহা নাই, আমি পলিটিচিয়ানছ নহয়, কিন্তু আজি আমাৰ কৰিবলগীয়া হৈছে। মই সকলো পৰা এটা ছাপৰ্ট বিচাৰিছোঁ যোনে ইয়াতে আহিছে, বিকজ আমাৰ ফাইটটো গভৰ্ণমেণ্টৰ লগত, আমাৰ ফাইটটো এটা চেণ্ট্ৰেল ছিকিউৰিটি প্ৰভাইড কৰিবৰ কাৰণে। চ' মই বিচাৰিছোঁ যে চবে আমাক ছাপৰ্ট কৰক এইটো ষ্ট্ৰাগলৰ কাৰণে, আমি চবকে লৈ ছাপৰ্ট ইয়াতে এই ষ্ট্ৰাইকটো কৰিছোঁ। আপোনাৰ ওচৰলৈ আহিছোঁ, কি ক'ব বাইদেউ এই মুহূৰ্তত? মই এইটোৱে ক'ব বিচাৰিছোঁ যে আমি যিটো ষ্ট্ৰাইক কৰি আছোঁ, বহুত দূৰৰ দূৰৰ পৰা মানুহ আহি আছে, চবৰে দিগদাৰ হৈছে, সেইকাৰণে মানে বস্তুটো জলদি ৰিজলভ হওক আৰু আমি যাতে এটা ছেফ ৱৰ্কিং এনভাইৰমেণ্ট পাওঁ। আমাৰ ওপৰত এনে কৈ আছে যে আমি পেচেণ্ট ট্ৰিট কৰা নাই বিকজ ষ্ট্ৰাইক হৈ আছে, কিন্তু আমাৰ ইমাৰ্জেঞ্চি ছাৰ্ভিচ পূৰা খোলা আছে, আমি পেচেণ্টক স্ক্ৰীন কৰি আছোঁ, কোনে পিছত অলপ এসপ্তাহ পিছত ট্ৰিটমেণ্ট কৰিলেও হ'ব, সেইটো আমি স্ক্ৰীন কৰি যিখিনি ইমাৰ্জেঞ্চি পেচেণ্ট আমি ট্ৰিট কৰি আছোঁ। বহুত এক্সট্ৰা ৰিউমাৰ্ছ হৈ আছে ডেট ডক্টৰৰ ওপৰত আমি ট্ৰিট কৰা নাই বুলি, সেইটো একদম ৰং হয়। আপোনাৰ ওচৰলৈ কি ক'ব আজি যিটো প্ৰতিবাদ আপোনালোকৰ? মানে এইটো চাওক, মানে আমি এইটোৱে ক'ব বিচাৰিছোঁ যে আমি পেচেণ্টৰ লগত একো আমাৰ প্ৰব্লেম নাই, আমি পেচেণ্টক চাবলৈ বহি আছোঁ, কিন্তু আমাৰ পেচেণ্টক চোৱা সময় আমি নিজৰ 100% দি আছোঁ। 100% দিয়াৰ পাছত যদি এটেণ্ডেণ্টে আমাক কয় যে আপুনি ভালকৈ কাম কৰা নাই, এইটো কথাটো কি হৈ গ'ল, আজিকালি গুগলৰ কাৰণে চবে নিজৰ ডক্টৰ বুলি ভাবি আছে, এনেকৈতো নহয়। আমি কিবা এটা ইয়াত পঢ়ি পিনে ইয়াত ডক্টৰ বনিছোঁ, কিবা এটা নলেজ আমাৰ আছে, সেইটো চাই পিনে আমি পেচেণ্টটো ট্ৰিট কৰি আছোঁ। অকল গুগলত চাই পিনে যদি কোনোবাই ক'ব যে ডক্টৰে এইটো ভুল কৰিছে, এইটো কথা ঠিক নহয় মানে। তো আমি এইটোৱে ছিকিউৰিটি বিচাৰি আছোঁ নিজৰ কাৰণে, যে আমি মানে নিজৰ 100% ডেলিভাৰ কৰিব পাৰোঁ, সেইটো কথা। হয়, এই মুহূৰ্তত এয়া সামগ্ৰিক পৰিৱেশ ডিব্ৰুগড়ৰ যি অসম চিকিৎসা মহাবিদ্যালয় হাস্পতালৰ যি অ' পি ডি ডিপাৰ্টমেণ্টত এইদৰে আচলতে প্ৰতিবাদ সাব্যস্ত কৰিছে চিকিৎসকসকলে। পশ্চিমবংগত যি ঘটনা সংঘটিত হ'ল আৰু অসমত প্ৰায় আচলতে চিকিৎসকসকলৰ ওপৰত যি আক্ৰমণৰ ঘটনা সংঘটিত হয়, ইয়াৰ প্ৰতিবাদত আৰু চিকিৎসকসকলৰ নিৰাপত্তা সুনিশ্চিত কৰাৰ দাবীত তেওঁলোকে এনেদৰে প্ৰতিবাদ সাব্যস্ত কৰিছে। আৰু এইখিনিতে আমি উল্লেখ কৰিব লাগিব যে জৰুৰীকালীন যি সেৱা আছে, সেৱাসমূহ তেওঁলোকে চিকিৎসা প্ৰদান কৰিছে, যদিও যিসকল ৰোগী আচলতে উজনি অসম হওক বা উত্তৰ অসমৰ বিভিন্ন ৰোগী, হাজাৰ হাজাৰ ৰোগীয়ে এই চিকিৎসা মহাবিদ্যালয়খনৰ একমাত্ৰ ভৰসা, যাৰ বাবে চিকিৎসকসকলৰ এনে প্ৰতিবাদৰ বাবে আজি ৰোগীসকলৰ মাজতো হাহাকাৰ পৰিৱেশৰ সৃষ্টি হৈছে। সহযোগী কেমেৰা পাৰ্চন দেখুৱাই মেক্সে দেখুৱাইছে যে সামগ্ৰিক পৰিৱেশ এয়া ডিব্ৰুগড় যি অসম চিকিৎসা মহাবিদ্যালয় হাস্পাতালৰ অ' পি ডি বিভাগত আমি দেখুৱাইছোঁ, চিকিৎসকসকলে এনেদৰে তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিছে, 24 ঘণ্টা যি কৰ্মবিৰতি পালন কৰি তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিছে। আপোনাৰ ওচৰলৈ আহিছোঁ দাদা, কি ক'ব এই মুহূৰ্তত? আচলতে যোৱা সপ্তাহত কলিকতাৰ NRS মেডিকেল কলেজত যিটো ঘটনা ঘটিলে, যে এজন 86 বছৰীয়া বৃদ্ধাৰ ICU মৃত্যু ঘটিছিলে আৰু মেডিচিনৰ ICU মৃত্যু ঘটাৰ পিছত প্ৰায় 200 মানুহ 2 ট্ৰাকত আহি যি চিকিৎসকৰ ওপৰত আক্ৰমণ চলালে আৰু তাৰ বাবে 2 জনকৈ জুনিয়ৰ চিকিৎসক তেওঁলোকৰ ICU ভৰ্তি হ'ব লগা হ'ল হেড ইঞ্জুৰীৰ কাৰণে। সেইটোৰ কাৰণে ইতিমধ্যে কলিকতাকে ধৰি দেশৰ বিভিন্ন প্ৰান্তত আজি এসপ্তাহ ধৰি যথেষ্ট প্ৰতিবাদ চলি আছে। আমাৰ অসম চিকিৎসা মহাবিদ্যালয়তো আমি ইমান দিনে একো সেনেকুৱাকৈ ডাঙৰ প্ৰতিবাদ কৰা নাছিলোঁ, কিন্তু যোৱাকালি যিহেতু ইণ্ডিয়ান মেডিকেল এছ'চিয়েশ্যনে আজি 24 ঘণ্টীয়া এটা আমাৰ জৰুৰীকালীন চিকিৎসাত বাদে বাকী যিসমূহ আমাৰ OPDৰ কাৰণে এটা প্ৰতিবাদী এটা আমাক ধৰ্মঘট কৰিবৰ কাৰণে আহ্বান জনালে, আমিও সেই কলিকতাৰ ঘটনাটোৰ লগতে দেশৰ বিভিন্ন প্ৰান্তত ঘটি থকা চিকিৎসকৰ ওপৰত যি অত্যাচাৰ আৰু তেওঁলোকে ইতিমধ্যে পৰিসংখ্যা উলিয়াইছে যে যোৱা 2 বছৰত প্ৰায় 250টা ঘটনা ঘটিছে, গতিকে এই সকলো ঘটনাৰ প্ৰতিবাদত আজি আমাৰ অসম চিকিৎসা মহাবিদ্যালয়ৰ আমাৰ যিটো বহি চিকিৎসা বিভাগ আজি আমাৰ প্ৰতিবাদী কাৰ্যসূচী চলিছে। ইতিমধ্যে আমাৰ সভাপতিসকলে জনাইছে যে ইমাৰ্জেঞ্চি বিভাগ অৰ্থাৎ আকস্মিক চিকিৎসা বিভাগ ইতিমধ্যে চলি আছে। আমিও আশা ৰাখিছোঁ যে এই অৱস্থাৰ অৱসান ঘটক, যিসকল দূৰণিবতীয়া যথেষ্ট দুখীয়া ৰোগী তেওঁলোকৰ যাতে এনেকুৱা আৰু পিছলৈ অসুবিধা নহওক। আমি আহ্বান জনাইছোঁ যে ৰোগী সম্পৰ্কৰ চিকিৎসাটো ৰোগী সম্পৰ্কৰ যিটো ৰোগী চিকিৎসকৰ যিটো ইমান দিনে ভাল সম্পৰ্ক আছিলে সেইটো পুনৰ আগৰ অৱস্থালৈ ঘূৰি যাওক। আমি আপোনালোকৰ সংবাদ মাধ্যমকো আহ্বান জনাইছোঁ যাতে এই ঘটনাসমূহ যথেষ্ট সংবেদনশীলভাৱে পৰিৱেশন কৰা হওক, আমাৰ
দুখীয়া ৰোগীসকল আৰু কোনো কাৰণত তেওঁলোকৰ ওপৰত এনেকুৱা এটা অসুবিধাৰ সৃষ্টি নহওক। মই ইয়াকে ক'ব বিচাৰিছোঁ, আমাৰ চিকিৎসা চৰকাৰৰ ওপৰত এটা আমাৰ আহ্বান থাকিলে যাতে যদি কিবা এটা ভুল হয় চিকিৎসা সেৱাত, যদি কিবা ভুল হয়, যিটো বিধিসম্মত যিটো ব্যৱস্থা আছে, যে যিসমূহ আইনী ব্যৱস্থা আছে, সেইসমূহ হাতত লোৱা হওক। লাগিলে চিকিৎসা সেৱাৰ ওপৰত যিসমূহ মানে যদি তেওঁলোকৰ কিবা আপত্তি আছে, তেওঁলোকৰ সেই মতে ন্যায়িক ব্যৱস্থা গ্ৰহণ কৰা হওক। কিন্তু যাতে যিটো মানে আমাৰ হুলিগানিজিম, যিটো মানে আমাৰ এয়া বুলি কয় যে মানে গণ যিটো ৰোগ, সেইটো যাতে চিকিৎসাৰ ওপৰত নহওক। যে কলিকতাত যিটো ঘটিলে যে 200 মানুহে ট্ৰাকত আহি ডক্তৰৰ ওপৰত আক্ৰমণ চলালে, এনেকুৱা যাতে ঘটনা নহওক। এনেকুৱা ঘটনা ঘটিলে চিকিৎসকসকলে যথেষ্ট ভয়ত কাম কৰিব লগা হয়, তেতিয়া তেওঁলোকৰ যিটো সেৱা দিয়াৰ যিটো মানসিকতা লাহে লাহে নোহোৱা হৈ যায়। গতিকে আমি আহ্বান জনাইছোঁ যাতে এই অৱস্থাসমূহ অৱসান ঘটক। আমি যিসকল দূৰণিবতীয়া দুখীয়া ৰোগী, তেওঁলোকৰ আজি যি অসুবিধা হৈছে তাৰ কাৰণে যথেষ্ট দুখিত। আশা ৰাখিছোঁ কালিৰ পৰা এই অৱস্থাৰ অৱসান ঘটক। ধন্যবাদ। মানে আমি মই সেইটোৱে ক'ম যে মানুহে সেইটো ভাবিব লাগে যে আমিও মানুহে হওঁ, আমিও আৰু ভাগৰ লাগে আৰু কিবা লাগে, বাট আমি যিমান পাৰোঁ তাতকৈ বেছি আমি ট্ৰাই কৰোঁ যে আমি পেচেণ্টক যিমান সুবিধা দিব পাৰোঁ চব ট্ৰাই কৰি আছোঁ। অলপ পেচেণ্টৰ পাৰ্টিও বুজিব লাগিব না, যে আমাৰ কিবা অসুবিধা হ'লে আমিও চেষ্টা কৰি আছোঁ যে পেচেণ্টটো ভাল হওক, বাট যদি পেচেণ্টৰ সিহঁতে নিজে কিবা কৰিব নালাগে, আমিতো চব ট্ৰাই কৰি আছোঁ, বাট সিহঁতে যে জাষ্ট এটাই ভাবে যে ডক্টৰে যদি বচাব নোৱাৰিলে ডক্টৰৰ ভুল, সেইবিলাকতো ভুল হয় ন। আপুনি কওক যে পেচেণ্ট যদি আপোনাৰ নিজৰ ঘৰৰ পৰা কোনোবা মানুহ ডক্টৰ আছে, তেতিয়া আপুনি যদি তেখেতক এটেক কৰে কি লাভ হ'ব? এতিয়া সেইটোৱে ভাবিব লাগে যে আমিও আমাৰো ঘৰৰ মানুহ আছে, আমাৰ কাৰণেও ভাবিব লাগে ন চব। আমি যিমান পাৰি গৈছোঁ আমি ইমাৰ্জেঞ্চি চাৰ্ভিচ চব এক্টিভ আছে, চব পেচেণ্টক চাই আছে, যাৰ বেছি ইমাৰ্জেঞ্চি চবক চাই আছে, আৰু যোনটো পেচেণ্টটো কালি বা পৰহি চেক কৰিব পাৰিব আমি সেইটো কৰি আছোঁ চব। আমাৰ ফালৰ পৰা চব সুবিধা দি আছোঁ। এই সামগ্ৰিক পৰিৱেশ আপোনালোকে দেখুৱাইছে, সহযোগী কেমেৰা পাৰ্চন মেক্সে দেখিছে, এয়া যি ডিব্ৰুগড় অসম চিকিৎসা মহাবিদ্যালয় হাস্পাতালৰ যি বহি বিভাগ, আচলতে OPD ডিপাৰ্টমেণ্ট, OPD ডিপাৰ্টমেণ্টৰ সামগ্ৰিক দৃশ্য আৰু চিকিৎসকসকলৰ যি প্ৰতিবাদ, তেওঁলোকৰ যি নিৰাপত্তা সুনিশ্চিত কৰাৰ দাবী, যি আজি অল ইণ্ডিয়া মেডিকেল এছ'চিয়েশ্যনৰ আহ্বানত পুৱা 6 বজাৰ পৰা যি কৰ্মবিৰতি তেওঁলোকে পালন কৰিছে, তেওঁলোকে যি প্ৰতিবাদ সাব্যস্ত কৰিছে, তাৰ ফলত আচলতে এনেদৰে এতিয়া স্তব্ধ হৈ পৰিছে চিকিৎসা সেৱা। কেৱল অসম চিকিৎসা মহাবিদ্যালয় হাস্পাতালে নহয়, উজনি অসমৰ ডিব্ৰুগড়ৰ প্ৰায় 25খনৰো অধিক ব্যক্তিগত খণ্ডৰ নাৰ্ছিংহোমতো একেই অৱস্থা। তেওঁলোকে তাত জৰুৰীকালীন চিকিৎসা সেৱা প্ৰদান কৰাৰ বিপৰীতে আচলতে OPD আউটডোৰ বহিৰ্বিভাগ, আন্তঃবহিৰ্বিভাগ যিসমূহ আছে তাত সম্পূৰ্ণৰূপে স্তব্ধ হৈ পৰিছে চিকিৎসা সেৱা। বিভিন্ন ঠাইৰ ৰোগীসকল আহিছে, তেওঁলোকে হাহাকাৰ পৰিৱেশৰ সৃষ্টি হৈছে আৰু এনেদৰে এতিয়া প্ৰতিবাদ সাব্যস্ত কৰিছে চিকিৎসকসকলে। সামগ্ৰিক পৰিৱেশ আপোনালোকক দেখুৱাই আছোঁ ডিব্ৰুগড় অসম চিকিৎসা মহাবিদ্যালয় হাস্পাতালৰ পৰা। কেমেৰা সহযোগী কেমেৰা পাৰ্চন মেক্সে দেখুৱাইছে এই সামগ্ৰিক পৰিৱেশ, এয়া ডিব্ৰুগড়ৰ অসম চিকিৎসা মহাবিদ্যালয় হাস্পাতালৰ দৃশ্য।